নমস্কাৰ মোৰ ইউটিউব চেনেল ৰজত ব্লগ সৈতে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল আৰু বেয়া চাই নাপাব বন্ধুসকল কি হ'ল মানে লাইফত সদায় প্ৰব্লেম কিবা নে কিবা এটা থাকে আৰু তাৰ কাৰণে ব্লগকেইটা লেট হৈ আছে আৰু বন্ধুসকল নতুনকৈ যিসকলে আহিছে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই সোনকালে সোনকালে গৈ ৰজত ভাই ৰজত ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাই দিব বন্ধুসকল যাতে মোৰ ভিডিঅ' ন'টিফাইড হৈ থাকে তাকে আৰু আৰু বন্ধুসকল আজিৰ যোনটো ৰেচিপি হ'ব এইটো হ'ব বইল গাহৰি মাংসৰ ৰেচিপি মানে আৰু বহুতে কৈ আছিলে যে কমেণ্ট ছেকশ্যনত যে দাদা গাহৰি মাংস ৰেচিপি এটা লাগে তাৰ কাৰণে আজি একেবাৰে চিম্পুল ৰেচিপি এটা লৈ আহিছোঁ আৰু গোটেই বইলকৈ বনাম মানে বন্ধুসকল আৰু কেনেকৈ কি বনাওঁ সকলোখিনি যা যোগাৰখিনি দেখুৱাম আৰু এতিয়া গৈ ভিতৰত দেখুৱাই আছোঁ এফালে চাই থাকিব বন্ধুসকল সেইফালে চাব মাংসখিনি মানে এতিয়া এনেকৈ ধুনীয়াকৈ চৰিয়াত থৈ দিছোঁ এইটোৱে এতিয়া ধুব লাগিবগৈ তাৰপিছত ইয়াত আছে ধনিয়া বিলাহী তাৰপিছত ইয়াত আছে নিমখ আৰু কেঁচা জলকীয়া আছে নহৰুকেইটা প্ৰথমতে গুচাই থোৱা আছিলে বন্ধুসকল আৰু ব্লেক পিপাৰ পাউদাৰ এতিয়া প্ৰথমতে এই দুটাটো ধুনীয়াকৈ ধুই লওঁ এই যোনকেইটা বিলাহী আৰু ধনিয়া আছে আৰু এই মাংসটো ধুই ল'মগৈ মানে প্ৰথমতে এইফালে চাবচোন গন্ধ কল এইফালে চাব ধুনীয়াকৈ জুই পাত জ্বলাই ৰেডি কৰি দিলোঁ তাৰপিছত এইফালে মাংস বিলাহী আৰু ধুনীয়াটো ধোৱা হ'ল আৰু এইফালে কেৰাহীটো ধোৱা নাছিলে ন গন্ধ কালিটো ধুই পখালি লৈ আনিলোগৈ এতিয়া এই কেৰাহীটো ধুনীয়াকৈ জুইত এনেকৈ পাতি দিম তাৰপিছত ইয়াত দি দিম মানে পানী বইল কৰিবৰ কাৰণে মাংসকেইটা ধুনীয়াকৈ ইয়াত বইল কৰি ল'মগৈ জ্বৰচোন প্ৰায় পানী দিয়া হ'ল আৰু ইয়াত আজি অকলেই চব পৰিবলগীয়া হৈ আছে বন্ধু অকল এনেকুৱা হয় আৰু কেতিয়াবা লগৰ নাথাকিলে ন আৰু যিহেতু তপন ভাই বন্ধুসকল দহাক গৈছে তাৰ কাৰণে আজি মই গোটেই অকলে কৰিবলগীয়া হৈ আছে আৰু বন্ধুসকল প্ৰায় পানী গৰম হৈ গ'ল আৰু এতিয়া এইফালে মাংসখিনি ধুনীয়াকৈ কেৰাহীত লাহেকৈ দি দিমগৈ মানে এতিয়া প্ৰায় অলপ সময়ৰ কাৰণে সিজিব দিম এইফালে চাবচোন বন্ধুসকল মাংসখিনি সেইফালে চাব বইল হৈ আছে আৰু এতিয়া এই আদা আৰু নহৰুটো এই খুন্দনাতে খুন্দিম মানে সেইফালে চাব খুন্দনা চবচে বেষ্ট আৰু ধুনীয়াকে এইফালে ধুই ললোগে নহৰু আৰু আদা খিনি দি দিলোঁগৈ খুন্দনাত এ খুন্দা কাম চলিব আৰু এইফালে চাব লাহে লাহে খুন্দি আছো বন্ধুসকল যিহেতু নহ'লে গোটেই গিৰি যাব ন অকলে অকলে কৰা বন্ধুসকল এইটো বহুত কষ্ট হয় কিন্তু দেই তই সোনকালে সোনকালে মই এইখিনি নহ'লো আৰু আদাখিনি সোনকালে খুন্দি লওঁ বন্ধুসকল এইফালে চাব মাংসখিনি প্ৰায় বইল হৈ গ'ল এতিয়া মানে চৰিয়াত নমাই দিমগৈ আৰু এটা এটাকে চাবচোন কি ধুনীয়াকৈ সিজিছেগে বহুত গৰম মানে দেই একটা হাতৰ পৰাই নমাই আছো এটা হাতৰ পৰাই ব্লগিং কৰি আছো বন্ধুসকল উপায় নাই আৰু বন্ধুসকল প্ৰায় এইফালে কেৰাহী পাতি দিলোঁ আৰু এইফালে মাংসকেইটা ধুনীয়াকৈ মানে চৰিয়াত নমাই দিলোঁগৈ আৰু এইফালে চাবচোন এইফালে যোনটো আদা আৰু নহৰু যোনটো খুন্দিছিলোঁ যে এইফালে খুন্দনাটো হৈ গ'লগৈ তাৰপিছত এইফালে বিলাহী পিঁয়াজ আৰু জলকীয়া ধুনীয়াকৈ কটা হ'ল এতিয়া আৰু কমপ্লিট প্ৰচেছটো দেখাই আছোঁ সেইফালে কেৰাহী গৰম হৈ গ'ল এতিয়া এই যোনকেইটা মাংসখিনি আছিলে যে বইল কৰা মাংসখিনি ইয়াত ধুনীয়াকৈ গুড়ি লৈ প্ৰায় এইফালে মাংসখিনি অলপ সময় কাৰণে ফ্ৰাই কৰা হ'ল আৰু এতিয়া ইয়াত পানী দি দিম মানে আৰু এতিয়া এইফালে পিঁয়াজ বাৰী কটা হোৱা পিঁয়াজ ইয়াত ধুনীয়াকৈ এনেকৈ দি দিলোঁগৈ চাবচোন কি ধুনীয়া লাগিছে বিলাহী কালাৰকেইটা চাবলৈ আৰু এতিয়া দিম বিলাহী আৰু যোনকেইটা জলকীয়াকেইটা যে কাটিছিলে বন্ধুসকল ধুনীয়াকৈ এনেকৈ দি দিমগৈ এতিয়া দিম সোৱাদ অনুসাৰ নিমখ এইফালে চাবচোন প্ৰায় ইফালে নিমখ দিয়া হ'ল আৰু এতিয়া মানে এইটো বিছ মিনিট সিজাই লম মানে ধুনীয়াকে এইফালে যাব বন্ধুকল প্ৰায় বিছ মিনিটমান বইল কৰা হ'ল এতিয়া দিম মানে এইফালে ব্লেক পিপাৰ পাউদাৰ এইফালে চাব কি ধুনীয়াকৈ সিজিছেগৈ এইফালে চাবচোন অলপ ব্লেক পিপাৰ পাউদাৰ দি দিম মই ব্লেক পিপাৰ পাউদাৰ দিয়া হ'ল আৰু এতিয়া আদা নহৰু যোনটো পিচিছিলোঁ যে খুন্দনাত এইটো এতিয়া ইয়াত দি দিমগৈ চাবচোন কি ধুনীয়া লাগিছে চাবলৈ বন্ধুকলাৰ মানে ইমান মজা আহিছে দেই গোন্ধটো চাব আদা নহৰু লগতে বিলাহী চাওচোন আৰু অলপ সময় সিজিব দিম তাৰপিছত লাষ্টত বন্ধুসকল ধুনীয়া এড কৰি দিম আৰু মজা লাগিব আমি ফ্লেভাৰৰ কাৰণে অকল এইফালে চাব আমাৰ বইল ৰেডি আৰু এইফালে যোনটো ধনিয়াকেইটা যে গাঁতৰ পৰাই ছিঙি দিছিলোঁ আৰু একদম সৰু সৰুকৈ এতিয়া এইফালে লাষ্টত ফ্লেভাৰৰ কাৰণে চাওকচোন ধুনীয়াকৈ ধনিয়া দি দিছোঁগৈ পা চাই কি মজা লাগিছে দেই বন্ধুসকল এইটোৱে আছিলে আৰু আজিৰ চিম্পুল ৰেচিপিটো তাৰপিছত খাই পিনে টেষ্ট কৰি জনাম কেনেকুৱা কি হৈছে আৰু আপোনালোকে এনেকুৱা টেষ্ট কৰি পাইছেনে কমেণ্ট চেকশ্যনত জনাব দেই বন্ধুসকল এইটোৱে আৰু আৰু অলপ সময় ভালকৈ সিজিব দিম দেইফালে চাবচোন চাব মাংসখিনি ঠাণ্ডা হৈ গ'ল এতিয়া এইটো খাই চাম মানে এটলিষ্ট এইফালে মাংস দেই এয়া আপোনালোকৰ কাৰণে বন্ধুসকল লগতে এয়া চাব চু মজা হৈছে ভাত আহি গ'ল আৰু এইফালে যোনটো বইল বনাইছিলোঁ যে গাহৰি ইমান পাওঁ বইল ৰেচিপি তাৰপিছত এইফালে পানী লৈ ললোঁ এতিয়া ধুনীয়াকৈ খাবই লাগে খাই পেলাই জনাম কেনেকুৱা কি হৈছে সেইটোৱে আৰু বন্ধুসকল একফালৰ পৰা ষ্টাৰ্ট কৰিম আৰু এতিয়া সেইফালে চাব কি ধুনীয়া লাগিছে আৰু বন্ধুসকল কালাৰটো এনেকুৱা কিৰ কাৰণে হৈছে মানে বিলাহী দিয়া হৈছে যে বন্ধুসকল তাৰ কাৰণে কালাৰটো হৈছে আৰু চাই কিবা এটা ভাল লাগিছে মানে চাই ৰ'বই পৰা নাই আৰু এতিয়া চাবই লাগে আৰু প্ৰথমতে এইফালে চব ধুনীয়াকৈ জোলকেইটা ঢালি ললো পুৰা বইল মানে একদম দেই ৰা কি মজা লাগিছে চাই পেলাই ইফালে ধুনীয়াকৈ ভাত এনেকে লৈ ললো চাবচোন ধুনীয়াকেইটা কি ভাল লাগিছে চাই পেলাই হানি এইফালে মাংস কোনে কোনে বয়সাই ভাল পায় বন্ধু অকল কমেণ্ট ছেকশ্যনত জনাব দেই মোৰ মানে চিৰিয় হয় এইটো পূৰা বাতিৰ পৰা মানে পূৰা ঢালি ল'লোঁগৈ ইয়াতে খাই আছো আৰু যিমান পাৰিছোঁ মানে সেনেকে লৈ সেয়া মাংস ধুনীয়াকৈ খোৱাব আহ বন্ধুসকল চ' আজি ফুড ব্লগটো চাই যদি কিবা এটা ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাই কৰিব নাপাহৰিব পুনৰ লগ পাম এটা নতুন ভিডিঅ'লৈ টিল্ডেন টাটা বাবাই আৰু বন্ধুসকল বহুতো কমেণ্ট আহিছিলে মানে বেলেগ বেলেগ ৰেচিপি লাগে বুলি সেইকেইটা ৰেচিপিও সোনকালে সোনকালে আহি আছে আপোনালোকে প্লিজ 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 ছাপৰ্ট কৰিব আৰু চেনেলটো আগুৱাই লৈ যাব তাকে